গুড মৰ্ণিং বন্ধুসকল, পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আশা কৰিছোঁ আপোনালোক সকলোৱে চাগে ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আপোনালোকে মোৰ মাতটো শুনি গম পাইছেই চাগে মই মাত্ৰ উঠিছোঁ। হয় বাৰু, মই মাত্ৰ উঠিছোঁ আৰু এতিয়া হৈছে 5টা আৰু মোৰ চকু তকু চব ফুলি আছে। আৰু জল্দি পটাপট উঠি লৈছোঁ আৰু কাৰণ মই ক'ৰবাত যাব লাগে আজি মই ক'ৰবাত ফুৰিবলৈ গৈ আছোঁ আৰু সেইকাৰণে মই উঠি পেলাই ৰেডি হৈ লৈ এতিয়ালৈকে মই ৰেডি হোৱা নাই আৰু দেৰিও হৈ যাবগৈ। সোনকালে মই ৰেডিটো হৈ লওঁ, চিম্পুলকৈ ৰেডি হৈ লওঁ আৰু মই আজি ক'ত গৈ আছোঁ আৰু কাৰ লগত যাওঁ মই গোটেইখিনি আপোনালোকৰ লগত দেখাই আছোঁ। তো ভিডিঅ'টো আজি বহুত ইণ্টাৰেষ্টিং হ'ব আৰু আপোনালোকে শেষৰলৈকে চাই থাকিবলৈ নেপাহৰিব আৰু মোৰ চেনেলটো বাৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এতিয়া ৰেডি হৈ লওঁ আৰু এতিয়ালৈকে মই একো খোৱা নাই, মায়ে চাহ অকণ বনাই দি আছে, তো খালী চাহ অকণকে খাই যাম আৰু ৰাতিপুৱা ইমান হেভিকৈ একো খাব নোৱাৰি। তো উঠিছোঁহে, মোৰ টোপনি গুচাই নাই বাৰু চকুৰ পৰা, উঠি সাৰ পাইছোঁ আৰু এতিয়া আৰু মোৰ চকুটোকে একদম ফুলি আছে আৰু পটাপট ৰেডি হৈ লওঁ নহ'বা আকৌ দেৰি হৈ যাবগৈ। আৰু মই সোনকালে গা পা ধুই লৈ কাপোৰযোৰ সলাই ল'লোঁ আৰু মই আজি এইযোৰ পিন্ধিয়ে যাওঁ বুলি ভাবিছোঁ। আৰু লগতে মায়ে চাহকাপ লৈ আহিলে, তো মই প্ৰথমতে চাহকাপ খাই লওঁ কাৰণ ৰাতিপুৱা টোপনি নুগুচাই হৈছে চকুৰ পৰা। যদি অকণমান চাহ খাওঁ হয়তো টোপনিটো অকণমান কমিব পাৰে, কাৰণ মোৰ সোনকালে উঠা অভ্যাসটো নাইকিয়াই। আৰু খালী চাহে খাইছোঁ কাৰণ আপোনাৰ ৰাতিপুৱা ইমান হেভিকৈ খাব নোৱাৰি আৰু সেইকাৰণে খালী চাহকাপেই খাই লৈছোঁ। মায়ে বহুত কৈছিলে বিস্কুট এটা খাবলৈ, কিন্তু মোৰ মন নগ'ল বিস্কুট খাবলৈ কাৰণে। আৰু এতিয়া মই সোনকালে ৰেডি হৈ লওঁগৈ। আৰু এতিয়া প্ৰথমত মই লগাই ল'লোঁ ছানস্ক্ৰীণ, কাৰণ মই ছানস্ক্ৰীণ নোহোৱাকৈ মই ক'তো নাযাওঁৱেই। এইটো মোৰ ডেইলি ৰুটিন হয়, ফাৰ্ষ্টত মই ছানস্ক্ৰীণটো লগাওঁৱেই বেলেগ কিবা নলগালেও। কাৰণ আপোনাৰ আজিকালি যিহেতু বহুত বেছি গৰম পৰিছে আৰু বেলেগ জেগালৈও যাওঁ, তো ৰ'দত স্কিনটো বহুত ডেমেজ হৈ যায়, চ' ছানস্ক্ৰীণটো মই ফাৰ্ষ্টতে লগাই লওঁ। আৰু সোনকালে মই এনেদৰে ক্ৰীম লগাই লৈ ৰেডি হৈ ল'লোঁ আৰু লগতে মই বেলেগ ক্ৰীম এটাও লগাই ল'লোঁ লোটাছৰ, কাৰণ মই লোটাছৰ ক্ৰীমটো ইউজ কৰোঁ। এইটো মোৰ স্কিন টোনৰ কাৰণে খুব ভাল হয়, কাৰণ মোৰ স্কিনত শ্বুট কৰে, চ' মই লগাই লওঁ আৰু ক্ৰীম লগাই লওঁ। সোনকালে মই ৰেডি হৈ গ'লোঁ আৰু এতিয়া মই চুলিখিনিও অকণমান বান্ধি লৈছোঁ আৰু মই আধাকৈ চুলিখিনি বান্ধি লৈছোঁ আৰু লগতে অকণমান লগাই লৈছোঁ মই লিপষ্টিক। আৰু লিপষ্টিক মই কেমেৰাতে লগাব লৈছোঁ। লিপষ্টিক নোহোৱাকৈ লুকছটো আধৰুৱা হৈ থাকে, ছোৱালী মানুহে গম পায় লিপষ্টিক নোহোৱাকৈ ভাল নালাগে বাৰু, কিন্তু কিছুমান জেগাত লিপষ্টিক অকণ নলগোৱাকৈও চলে। কিন্তু এতিয়া মই যিহেতু ফুৰিবলৈ গৈ আছোঁ, চ' অকণমান লিপষ্টিকটো লগাই লৈছোঁ আৰু ইফালে মোৰ লুকছ পূৰা ৰেডি হৈ গ'ল। আৰু ইফালে পোৱালীয়ে গমেই নাপায় মই যে ওলাই গৈ আছোঁ, কাৰণ ৰাতি নোপোৱাতে ওলাইছোঁ। সি এতিয়ালৈকে শুয়ে আছে, তো সি যেতিয়া উঠি পেলাই তেতিয়া সি চিঞৰ বাখৰ কৰিব। ৰাতিপুৱা কোনো নাই বাৰু ৰাস্তাত, মই অকলে আছোঁ। এই চাওক ৰাস্তা একদম খালী আৰু এইফালে এতিয়া মই ৰাস্তাৰে অকলে খোজকাঢ়ি গৈ আছোঁ আৰু ইমান মুকলি হৈ আছে ৰাস্তা, কাৰণ মানুহ দুনুহ একদম নায়েই। এজন দুজন মানুহ আছে যিবোৰ মানুহে খোজকাঢ়ে আৰু বাকী মানুহ চাগে চব ঘৰতে শুই আছে, কাৰণ ইমান সোনকালেনো কোনে ৰাস্তাত ওলাই আহিব। আৰু মই অকণমান ৰাতিপুৱা আজি খোজকঢ়া হৈ গ'লগৈ। এতিয়া আহি পাই গ'লোঁ আমি মেইন ৰোড, আৰু মেইন ৰোডতো গাড়ী ইমান নায়েই আজি, কাৰণ খালীয়ে হৈ আছে ৰাতিপুৱা যিহেতু। আৰু বহুত সময় ৰোৱাৰ পিছত এটা টমটম পাইছোঁ। এতিয়া ভাবিছোঁ এইখন টমটমতে উঠি মই টেম্পু ষ্টেণ্ডলৈ যাওঁ, কাৰণ টেম্পু ষ্টেণ্ডলৈকে প্ৰথমত যাব লাগিব। আৰু আজি মোৰ লগত আছে মাহী এজনীও, আৰু মাহী আৰু মই একেলগে বহি টমটমত গৈ আছোঁ জোকাৰণি খাই। ফাৰ্ষ্টত আহি পাই গ'লোঁ এতিয়া আমি টেম্পু ষ্টেণ্ডত, আৰু এটা টেম্পু লৈ ল'লোঁ, কাৰণ টেম্পুত উঠি পেলাই আমি ষ্টেচনলৈকে যাব লাগিব। এতিয়া আমি ষ্টেচন আহি পাই গ'লোঁ, টেম্পুৰ পৰা নামি ল'লোঁ, আৰু সেই দূৰৰ পৰা মই দেখুৱাই দিছোঁ আমাৰ চাপৰমুখ ষ্টেচন। আৰু আপোনালোকেও চাগে ভাবিছে মই ৰাতিপুৱা ট্ৰেইনত উঠি পেলাই ক'ত যামনো, কাৰণ যিহেতু ষ্টেচনত আহিছোঁ। ৰ'ব বাৰু অকণমান ৱেইট কৰক, আপোনালোকে গোটেইখিনি কথা গম পাই থাকিব, তো মোৰ ভিডিঅ'টো চাই থাকক শেষৰলৈকে। আৰু এতিয়া মই প্লেটফৰ্ম নাম্বাৰ 2ৰ পৰা 1লৈ গৈ আছোঁ, কাৰণ যিহেতু আমি টিকেট কাটিব লাগিব ফাৰ্ষ্টত। আৰু এটা বহুত দুখৰ কথা আমি ষ্টেচনত আহি গম পালোঁ যে আমাৰ যোনটো 7:30 ট্ৰেইন আছিল সেইটো আমি নেপালোঁ, কাৰণ আমাৰ সেইটো কাৰণে হয়তো অনলাইন টিকেট কাটিব লাগে, আমি গম পোৱা নাছিলোঁ। তাৰপিছত উপায় নোহোৱাত আমি এতিয়া 9টা ট্ৰেইনটোৱে আমি টিকেট কাটি ল'লোঁ। আৰু সেয়া আমি ষ্টেচনৰ বেকচাইডে অকণ টাইম ৰৈ দিছোঁ। আৰু এতিয়া মই বেক চাইডে ৰৈ আছোঁ ষ্টেচনত, আৰু ইফালে আমাৰ পৰিয়ালৰ মানুহো আছে। আমি একেলগে ওলাই গৈছোঁ, হাই বুলি কৈ দিব।
আৰু এইফালে আছে মোৰ ভণ্টি আমি একেলগে ওলাই যাওঁ আৰু এতিয়া অকণ টাইম ৰখি দিছোঁ কাৰণ ট্ৰেইন আহিব 9টাত তো অকণ টাইম ভিতৰতে ৱেইটিং ৰুমত বহি দিওঁ আৰু তাৰপিছত আমি ট্ৰেইনত উঠি পেলাই ডিমাপুৰ গৈ আছোঁ আজি আৰু মই ডিমাপুৰৰ ফুল ব্লগটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম আৰু এতিয়া ষ্টেচনতে মই বহি আছোঁ দুখী আত্মা হৈ পেলাই কাৰণ যিহেতু আমাৰ ট্ৰেইনটো মিছ হৈ গ'ল তো এতিয়া উপায় নাই কি কৰিম আমি ইয়াতে বহি আছোঁ অকণমান টাইম ট্ৰেইন যেতিয়ালৈকে নাহে তেতিয়ালৈকে ৱেইট কৰি থাকোঁ আৰু তাৰপিছত মোৰ ভোক লাগি আছিল তো ভাবিলোঁ কিবা এটা খাই লওঁ আৰু ভাবিলোঁ ইয়াৰ পৰা খাজা বুলি কয় যে তাকে খাওঁ তাৰপিছত আকৌ খাজা খাবলৈ মনো নগ'ল আৰু সেইকাৰণে লৈ ল'লোঁ এটা কফি আৰু ৰাতিপুৱা টোপনি লাগি আছে যিহেতু এতিয়া আৰু দাদাজনে মোক এটা কেক দিছিল আৰু মই কেকটো খাই ভাল নাপাওঁ তো মই এটা বাউলি বন আৰু এটা মই কফি লৈ ল'লোঁ আৰু মোৰ টোপনিৰ ভাৱটো অকণমান কমিব তাৰপিছতে ট্ৰেইনৰ কাৰণে ৱেইটেই কৰি আছোঁ এটা ট্ৰেইন আহিছিল বাৰু মই আমাৰ ট্ৰেইন বুলি ভাবিছিলোঁ কিন্তু একচুৱেলি এইটো আমাৰ ট্ৰেইন নহয় বেলেগ ট্ৰেইন হয় এই মনটো আকৌ বেয়াই হৈ গ'লগৈ তাৰপিছত ৰখি আছোঁ আৰু মোৰ ভোকটো নুগুচাই হৈছে তাৰপিছত আকৌ এবাৰ ভাবি ল'লোঁ যে মই মেগী এটা খাই লওঁ যিহেতু কাপ নুডলছ আছিলে ইয়াতে তো মই ইয়াতে লৈ ল'লোঁ নুডলছটো আৰু ইফালে মই ইমান এটা ভাল নাপাওঁ বাৰু খাবলৈ কিন্তু উপায় নাই ভোকো লাগি আছে তো খাই ল'লোঁ ইফালে আমাৰ ট্ৰেইনো আহি আছিলে তো মই ট্ৰেইনৰ কাৰণে ৱেইট কৰি আছোঁ কিন্তু মই ভোকত থাকিব পৰা নাই তো অকণমান নুডলছো খাই আছোঁ ট্ৰেইনলৈও বাট চাই আছোঁ ফাইনেলি বহুত কষ্টৰ মূৰত ট্ৰেইনত গৈ বহিলোঁ আৰু মই বহিয়ে ফাৰ্ষ্টত খাই ল'লোঁ নুডলছটো আৰু বহিবলৈ একচুৱেলি ঠাই নাছিলে ঠেলা হেঁচাকৈ অকণমান বহিছোঁ আৰু নুডলছটোহে প্ৰথমত খাইছোঁ তাৰ অকণমান পিছতে মই ইফালে ছিট অকণমান পাইছিলোঁ আৰু খিৰিকীৰ কাষত আৰু ট্ৰেইনত বহি যদি খিৰিকীৰ কাষত ছিট নাপায় তেতিয়া ট্ৰেইনৰ ৰাইড কৰি ভালেই নালাগে আৰু এতিয়া আহি পাই গৈছোঁ অইন এখন ষ্টেচনলৈ আৰু ষ্টেচনত একচুৱেলি বেছি সময় ট্ৰেইনটো নৰখালে আৰু মই এনেই বহি চাই আছোঁ বাহিৰৰ ভিউটো কাৰণ যিহেতু কেতিয়াও অহা নাই এইবোৰ ফালে জেগাটো অকণমান জেগাখিনিও চাই আছোঁ ষ্টেচনটো চাই আছোঁ আৰু মানুহ দুনুহ একচুৱেলি নায়েই ষ্টেচনটো একদম খালীয়ে হৈ আছে সেইকাৰণে একচুৱেলি চাগে ৰখোৱা নাই তো মই ভিতৰতে বহি পেলাই চাই আছোঁ বাহিৰলৈ আৰু ট্ৰেইনৰ দাদাকেইজনে ইমান চিঞৰি আছিলে চানে লৈ ল তো মই ভাবিলোঁ কিয়নো মই নলওঁ তো অকণমান ময়ো লৈ লওঁ চানে তো এই চানে মানে হ'ল আমাৰ বুট আমি বুট বুলিয়ে কওঁ সিজোৱা বুট তো সিজোৱা বুটকে অকণমান লৈ লৈছোঁ আৰু অকণমান চাহো খাই লৈছোঁ লগতে কাৰণ চাহ অকণ খালে ভাল লাগে আৰু লগতে এতিয়া আহি গ'লগৈ চানা বেপাৰী এটা তো ভাবিলোঁ মিছল বনাই আছিলে ইমান ধুনীয়াকৈ আৰু দেখিও ভাল লাগিছিলে আৰু একচুৱেলি মিছলৰ স্মেলটো খুব ধুনীয়া ওলাই আছিলে তো মোৰ দেখি পেলাইও মোক খাবলৈ মন গ'ল তো সেইকাৰণে ময়ো অকণমান দাদাজনক ক'লোঁ যে মোকো অকণমান মিছল দিয়ক আপুনি তো দাদাজনে সেইকাৰণে মোকো অকণমান মিছল বনাই দিলে আৰু দাদাজনে একচুৱেলি মিছলটো ভোট জলকীয়া দি পেলাই বনাইছে তো সেইকাৰণে মোৰ একচুৱেলি খাবলৈ মন গৈ আছিলে কাৰণ জ্বলাও হ'ব আৰু খাবলৈ স্পাইচি হয়তো ভাল লাগে আৰু ট্ৰেইনত বহি যদি এইবোৰ নেখায়তো একেবাৰে ট্ৰেইনৰ ৰাইডটো এনজয় কৰিব নোৱাৰি ট্ৰেইনত বহি সদায় সৰু সুৰা বস্তু কিছুমান খাই থাকিব লাগে তেতিয়াহে বাৰু ভাল লাগে কাৰণ দীঘলীয়া ৰাইড হয় যিহেতু বস্তু কিছুমান খাই থাকিলে সময়টো পাৰ হৈ গৈ থাকে আৰু চাওঁতে আমি আহি পাই গৈছোঁ এতিয়া ডিফু আৰু এই ডিফু ষ্টেচনে হয় এইটো মানুহ দুনুহ খুব কম হৈ আছে ডিফুটো ইমান বেছি মানুহ নাই তো ডিফু ষ্টেচনতে মই অকণমান সময় এনেকৈ ভাগৰেই লাগি গ'লগৈ কাৰণ ইমান দীঘলীয়া ৰাইড মই ট্ৰেইনত কৰাই নাছিলোঁ আগতে ইমান বেছি সময়ো নহয় 3 ঘণ্টাৰ সময় হয় কিন্তু তেতিয়াহ'লেও বহুত সময় হ'ল যেন লাগি আছে মোৰ আৰু আমি ডিফু পাই গ'লোঁ আৰু ডিফুৰ ষ্টেচনটো মই আপোনালোকক এবাৰ দেখুৱাই দিছোঁ এইটোৱে হৈছে ডিফু ষ্টেচন আৰু ডিফু ষ্টেচনতো একচুৱেলি বহুত বেছি ভিৰ নাইকিয়া মানুহ দুনুহ খুব কমেই আছে হয়তো কিছুমান য'ত ইম্পৰ্টেণ্ট কিবা কামত যোৱা মানুহবোৰহে আছে আৰু মই এতিয়া ডিফু ষ্টেচনটো পাৰ হৈ গ'লোঁ তাৰ পিছতে আহি গ'ল ট্ৰেইনত সৰু ল'ৰা এটা খেলি থকা আৰু ল'ৰাটোৱে অকণমান কিবা কাৰ্তব কৰি দেখুৱাই আছিলে য়োগাৰ তো সেইবোৰ কৈ আছিলে আৰু সি পইচা বিচাৰি আছিলে ইমান সৰু ল'ৰা ছোৱালীবোৰে এতিয়া স্কুল নোযোৱাকৈ সিহঁতে ট্ৰেইনত এইবোৰ কৰিয়ে ইনকম কৰি আছে একচুৱেলি দেখিবলৈ বেয়াও লাগে কিন্তু সিহঁতৰ ঘৰৰ কণ্ডিশ্যন হয়তো ইমান ঠিক নহয় সেইকাৰণে বাৰু পোৱালিটো দেখিবলৈ ইমান বেছি মৰম লগা আছিলে পোৱালিটোৱে ইমান ধুনীয়াকৈ কথাখিনি পাতি আছিলে আৰু এনেকৈ জঁপিয়াই আছিলে
আৰু তাক এনেও খালি 5 টকাহে লাগে, বেছি নালাগে। 5 টকা এটাহে বিচাৰিছে বেচেৰাটোৱে। আৰু ফাইনেলি 3 ঘণ্টাৰ কষ্টৰ মূৰত আমি আহি পাই গ'লোঁ ডিমাপুৰ। আৰু মই বহুত এক্সাইটেড হৈ আছোঁ ডিমাপুৰখন চাবলৈ। আৰু আপোনালোকেও বৰ এক্সাইটেড হয়নে মোৰ ডিমাপুৰৰ ফুল ব্লগটো চাবলৈ কাৰণে? যদি এক্সাইটেড হৈ আছে তো মোৰ নেক্সট ভিডিঅ'ত আপোনালোকে গোটেইখিনি পাই যাবগৈ, কাৰণ মই নেক্সট ভিডিঅ'ত গোটেই ডিমাপুৰখনত কি কৰিলোঁ আৰু কৰা নাই গোটেইখিনি আপোনালোকক দেখুৱাম। আৰু আপোনালোকে নিশ্চয় মোৰ নেক্সট ভিডিঅ'ত চাবলৈ নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফ'ল' কৰিবলৈ নাপাহৰিব। থেংক ইউ।